আক্রমণ যিমানে বাড়ব আমার জনগোষ্ঠী সংগঠন সিমানে শক্তিশালী হব। আপনার এই ঘেন্টাকে করব নয়। যোৱাকালি জহিরুল নামৰ এজন গুণ্ডাই সদৌ গড়িয়ামূৰীয়া দেশী জাতীয় পৰিষদৰ সভাপতি শাহনৱাজ হুছেইন ডাঙৰীয়াক নির্মমভাৱে প্ৰহাৰ কৰি গুৰুতৰভাৱে আহত কৰে। তেখেত এতিয়া গুৱাহাটীত জীৱন মৰণৰ সৈতে যুঁজি আছে চিকিৎসালয়ত। কিন্তু 24 ঘণ্টা উকলি যোৱাৰ পিছতো কোকৰাঝাৰ জিলা প্ৰশাসন আৰু ধুবুৰী জিলা প্ৰশাসনে এই গুণ্ডাৰূপী যিজন জহিরুল আছে তেখেতক কাৰায়ত্ব কৰিব পৰা নাই। এয়া পুলিচ প্ৰশাসনৰ সম্পূৰ্ণ ব্যৰ্থতা আৰু হেমাহি। আমি সদৌ গড়িয়ামূৰীয়া দেশী জাতীয় পৰিষদৰ পৰা তীব্র ভাষাৰে গৰিহণা জনাইছোঁ আৰু প্ৰশাসনক 24 ঘণ্টা আমি সময়সীমা বান্ধি দিয়া পাৰ হোৱাৰ পিছত আজি গোটেই অসমতেই আমি কি কৰিছোঁ, জিলা সদৰ আৰু চাৰ্কল অফিচৰ সন্মুখত কলা বেজ পৰিধান কৰি প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ। আৰু যদি ধৰিব নোৱাৰে বা তেখেতক কাৰায়ত্ব কৰিব নোৱাৰে, অনাগত দিনত আমি ৰাজপথত থিয় হ'ম বুলি আজি এই কাৰ্যসূচীৰ দ্বাৰা সকিয়াই দিছোঁ। নিশ্চয় ষড়যন্ত্ৰ আছে, কাৰণ জহিৰুল এজন ভূমাফিয়া আৰু বেদখলকাৰী। তেখেতে এই খিলঞ্জীয়াৰ ওপৰত হাত উঠিবলৈ ক'ত সাহস পালে? নিশ্চয় ইয়াত কিবা গভীৰ ষড়যন্ত্ৰ লুকাই আছে। অসম লগতে দেখি জনগোষ্ঠীয় যুব ছাত্র মঞ্চ অসমে আজির এই যৌথভাবে হওয়া প্রতিবাদস্থলীত আমি সমবেত হয়েছ আর আমি দাবি জানাইছো, যাকালি হয়ে যাওয়া সদৌ গড়িয়ামূৰীয়া দেশী জাতীয় পরিষদর মাননীয় কেন্দ্রীয় সভাপতি শাহনৱাজ হুছেইনের উপর যে আক্রমণ চলালে, সেই আক্রমণ আমি তীব্র ভাষায় গরিহণা জানাইছো। আর এইখানে কথা স্পষ্টকে জানাইছো, এই আক্রমণ কেবল শাহনৱাজ হুছেইনের উপর হওয়া নাই, এই আক্রমণ অসমৰ খিলঞ্জীয়া ভূমিপুত্র জনগোষ্ঠীৰ ওপৰত আক্রমণ হৈছে। আৰু আমি এই অনশন স্থলীর জড়িয়ে জানাইছো ধুবুৰী জিলা প্রশাসন লগতে মহকুমা প্রশাসন বিষয়াক, যে দোষীক 24 ঘণ্টা অলরেডি উকলি গৈছে আৰু দোষী আমি 2 ঘণ্টা সময় দিছো। এই 2 ঘণ্টা সময়ৰ ভিতৰত এখেতসকলক এরেস্ট কৰি জেল হাজতলৈ প্ৰেৰণ কৰে আৰু কঠোৰ শাস্তি দিয়ে। যুব ছাত্র মঞ্চৰ সভাপতি হিচাপে তেখেতসকলক এই বুঢ়া আঙুলিরে সকিয়াই দিছো। এই আক্রমণ যিমানে বাড়িব আমার জনগোষ্ঠী সংগঠন সিমানে শক্তিশালী হব। আপনাদের এই ঘেন্টাকে করব নয়, একদম স্পষ্টকে কইছো।